And happy birthday, Prem, once again. Thank you. Happy birthday. Aru, ek cake too. Dekhi se, iman dhuniya cake. আজি অভিনেত্রী প্রিয়ম পল্লবীর জন্মদিন হয় পনপ্রথমে তেখেতক আমার চ্যানেলের ফলের পর জন্মদিনের বহুত বহুত শুভেচ্ছা জ্ঞাপন করছো তেওলোকে কেক কেটে সেলিব্রেশন করেছে নিজের জন্মদিনট আহকসন তেওলোকে বারো কি শেয়ার করেছে আমি অকনমান চাই লো কেক ডট কম ফলের আর তেওলোকে স্পেশালি আজি কেকটি বনাইছে কেক ডট কমে মানে কি আৰু গিফট দিছে মই পার্সোনালি কেক ডট কম আগে পিছে মই কেক লও এন্ড ভবানে যে তেওঁলোকে স্পেশালি মোৰ বাৰ্থডেৰ বাবে ইমান ধুনীয়া কেক মোলে আনিব আৰু লগতে এয়া লগত cake.com একো নহব cake.com cake.com আৰু আপোনালোকেও যদি আপোনালোকৰ স্পেশাল দিনবোৰ ভাবিছে যে cake.com পৰা অৰ্ডাৰ কৰিম তেতিয়াহলে মই কমেন্টত মই নম্বৰটো দি দিম তেখেতসকলৰ হ'ব আৰু cake.com-ৰ লগত জড়িত থকা ব্যক্তিজন আমি এবাৰ দেখোঁ কো তেখেত আজ আহে ভাইয়া कैसे लग रहा है बहुत अच्छा बहुत अच्छा एंड मेरी कांग्रेचुलेशन आपके गाने के लिए हां थैंक यू माइना के लिए माइना के लिए आपके शॉप के आगे में बजाना पड़ेगा बिल्कुल बिल्कुल चलेगा बिल्कुल क्या बात मुझे बर्थडे हो बस थैंक यू फॉर दिस ब्यूटीफुल केक एंड इतना सुंदर है ना इसको काटने को मन नहीं कर रहा मेरे को सीरियसली ओके गोटिके मैं विचार গতিকে কেকটো কাটিবই লাগিব আৰু ইতিমধ্যে মোৰ ইনষ্টাগ্ৰাম ফেমিলি সকলো দৰ্শকক জনাও যে মাইনা ইতিমধ্যে ইউটিউবত আহি গ'ল প্ৰিমিয়াৰ হৈ গ'ল আমি লিংকটো মই এনে ডেছক্ৰিপশ্যনত দি থোৱা হৈছে অডিঅ'ৰ মই এই লাইভটো শেষ কৰাৰ পিছতেই মই ভিডিঅ' লিংকটো দি দিম গতিকে দেৰি নকৰোঁ এতিয়া কেকটো কাটো নে কি কয় বাকী আহা জ্বলাব লাগে না জ্বলাইটো দিয়া লাইটাৰটো হাতত লৈ কিয় আছে জ্বলাই দিয়া দি দিওঁ কিটো আশীর্বাদ দিয়ার আগতে লাগছে কেক তো মানে কেক
মজা লাগিছে কেক ডট কম মজা।